হ্যালো ফ্রেন্ডস, মই ভাস্কর শর্মা। মই সকলকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজি মিক্সলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টিৰ মাধ্যমেৰে আই কাৰ্ড বাটনত কেনেকৈ ভিডিঅ' এটা এড কৰিব লাগে আৰু ইয়াৰ দ্বাৰা কেনেকৈ ভিউজ আৰু ছাবস্ক্ৰাইবাৰ ইনক্ৰিজ কৰিব পাৰি এই বিষয়ে আজি আমি জানিম। সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক আজি মই এই ভিডিঅ'টিৰ মাধ্যমেৰে মই আপোনালোকক জনাম আজি। গতিকে আশা কৰোঁ আপোনালোক সকলোৱে যাতে এই ভিডিঅ'টি সম্পূৰ্ণৰূপে চায়। যিসকল নতুন এই চেনেলটোত প্লিজ ছাবস্ক্ৰাইব দিয়া চেনেল, প্ৰেছ দিয়া বেল আইকন আৰু ভিডিঅ'টো সকলোকে চাব বুলি মই আশা ৰাখিলোঁ। গতিকে ফ্ৰেণ্ডছ, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আই কাৰ্ড বাটন হৈছে ইউটিউবত চাওক, আই কাৰ্ড বাটন আৰু এণ্ড স্ক্ৰীণ দুটা অপশ্যন আছে ইউটিউবত। এণ্ড স্ক্ৰীণৰ ওপৰত অলৰেডি মই এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে যদি এই ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, সকলোবোৰ লিংক দি দিম মই, আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰি এবাৰ ভিডিঅ'টো চাই ল'ব। এতিয়া মই আই কাৰ্ডৰ বিষয়ে কিছু কথা ক'ব বিচাৰোঁ যে আই কাৰ্ডৰ অপশ্যনত আপোনালোকে চাব যেতিয়া ইউটিউব ষ্টুডিঅ'ত গৈ ভিডিঅ'ত যাব, ভিডিঅ'জত গৈ তাতে চাব সকলোবোৰ ভিডিঅ' আহিব আপোনালোকৰ। ভিডিঅ'বোৰত ক্লিক কৰিলে আপোনালোকৰ ৰাইট ছাইডে দেখিব এণ্ড স্ক্ৰীণ আৰু আই কাৰ্ড দুটা অপশ্যন আছে। মই আপোনালোকক দেখুৱাম ডেস্কটপ ছাইটত গৈ কেনেকৈ মানে চাব লাগে সকলোবোৰ ডিটেইলছ মই দেখুৱাম। তাৰ আগতে মই অকণমান আপোনালোকক ক'ব বিচাৰোঁ যে আই কাৰ্ডৰ ওপৰত ক্লিক কৰি আপোনালোকে কি কৰিব, যিকোনো এটা ভিডিঅ' ছিলেক্ট কৰিব। ছিলেক্ট কৰিলে কি হয়, যেতিয়া আপুনি ভিডিঅ'টো বনাব তাৰ ওপৰত ছাজেষ্টেড বুলি এটা লিংক আহিব। চাবচোন, কিছুমান ইউটিউবাৰত সকলোৱে লগাই আই কাৰ্ড ভিডিঅ'ত, তেতিয়া কি হয়, যেতিয়া কোনোবাই যদি সেই লিংকটোত ক্লিক কৰে ওপৰত যেতিয়া ভিডিঅ'টো আপোনাৰ চলি থাকিব ওপৰত দেখিব ছাজেষ্টেড বুলি আহিব, এই ভিডিঅ'টো মানে ছাজেষ্টেড কৰা হয়। সেই ভিডিঅ'টো যদি কোনোবাই ক্লিক কৰে তেতিয়াহ'লে যদি চায় তেতিয়াহ'লে কি হ'ব, আপোনাৰ ভিউজ বাঢ়িব আৰু যদি ভিডিঅ'টো চাই ভাল পায় মানুহে তেতিয়া ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ ৱাচ টাইমো বাঢ়িব। গতিকে এইটো এটা বহুত মানে ইম্পৰ্টেণ্ট ইউটিউবাৰসকলৰ বাবে। গতিকে মই সম্পূৰ্ণ ডিটেইলছ মানে কেনেকৈ আই কাৰ্ডত ভিডিঅ' এড কৰিব লাগে সম্পূৰ্ণ ডিটেইলছ আপোনালোকক মই এতিয়া দেখুৱাম। গতিকে আহকচোন এতিয়া ভিডিঅ'টো আমি চাওঁ। এতিয়া চাওক, আমি ইউটিউবত লগ ইন কৰিলোঁ। ইউটিউবত লগ ইন কৰি ওপৰত যে আইকনটো আছে ইয়াতে ক্লিক কৰি দিব চাওক, এই আইকনটোৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰি ইউটিউব ষ্টুডিঅ'ত যাব লাগিব। ইউটিউব ষ্টুডিঅ' চাওক, আপোনালোকে ডেস্কটপ ছাইটলৈ যাব, যদি মোবাইলত কৰিব বিচাৰে ডেস্কটপ ছাইটলৈ গুগল ক্ৰমত ক্লিক কৰি ডেস্কটপ ছাইটত গৈ আপোনালোকে এই আইকনটোত ক্লিক কৰি ইউটিউব ষ্টুডিঅ'ত আহিব। ইয়াতে ছেকেণ্ড অপশ্যনটো চাওক, কণ্টেণ্ট বুলি যে আছে ইয়াতে সকলোবোৰ ভিডিঅ' দেখিব, আপোনাৰ ভিডিঅ'বোৰ ইয়াতে গোটেই দেখিব। মই এতিয়া চাওক এইবোৰ সকলোবোৰ ভিডিঅ' মই একেবাৰে ওপৰৰ ভিডিঅ'টোত মই আই কাৰ্ড বাটনত গৈ ভিডিঅ' এটা এড কৰিম। চাওক ওপৰৰ ভিডিঅ'টো লৈছোঁ, হাউ টু ট্ৰিম ভিডিঅ'জ এইটো লৈছোঁ মই। ইয়াতে ক্লিক কৰি দিছোঁ এই পেন আইকনটোত, ইয়াতে ক্লিক কৰি অকণমান তলত আহি ৰাইট ছাইডে দেখিব এণ্ড স্ক্ৰীণ আৰু আই কাৰ্ড অপশ্যনটো আছে। চাওক ইয়াতে ৰাইট ছাইডে এণ্ড স্ক্ৰীণ আৰু আই কাৰ্ড, এণ্ড স্ক্ৰীণৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ, আপোনালোকৰ ডেছক্ৰিপশ্যনত গৈ লিংকটো চাই ল'ব এবাৰ। এতিয়া আমি আই কাৰ্ডত যাম। চাওক আই কাৰ্ডত ক্লিক কৰিম, এতিয়া চাওক ইয়াতে মই ক্লিক কৰি দিম আই কাৰ্ডৰ ওপৰত ক্লিক কৰি দিম। ক্লিক কৰি দি আপোনালোকে ভিডিঅ'টো কোনখিনিত মানে আপোনাৰ লিংকটো কোনখিনিত এড কৰিব বিচাৰে সেইটো ডিচাইড কৰিব। একেবাৰে ষ্টাৰ্টিঙতো নকৰিব, একেবাৰে এণ্ডিঙতো নকৰিব, অকণমান মাজত কৰিব। তেতিয়া কি হ'ব, আপোনালোকৰ নহ'লে যিটো কাৰেণ্ট ভিডিঅ' আছে সেইটো মানুহে নাচাব নহ'লে। গতিকে অকণমান যদি মাজত কৰে তেতিয়াহ'লে সেই লিংকটো দেখাৰ লগে লগে মানুহে ধৰক কিছুমানে ডাইৰেক্ট ক্লিক কৰি দি বেলেগ এটা ভিডিঅ' চাই মানুহে। গতিকে অকণমান ভিডিঅ'টো আপোনাৰ ষ্টাৰ্ট হোৱাৰ পিছতে এড কৰিব, দুই মিনিটমান পিছত, দুই তিনি মিনিট পিছত। চাওক মই ইয়াতে কাৰ্চাৰডাল এই দীঘল যে লাঠিয়ান দেখিছে এইডাল কাৰ্চাৰডাল এইখিনি ল'লোঁ, লৈ প্লাছ ছেকেণ্ডত ক্লিক কৰি দিব। ইয়াতে ভিডিঅ'জত যাব, ভিডিঅ' ইয়াতে সকলোবোৰ আপোনাৰ ভিডিঅ'বোৰ ইয়াতে আহি যাব। ইয়াতে চাওক মই মোৰ ভিডিঅ'বোৰ ইয়াতে দেখিম। এতিয়া চাওক যিকোনো এটা ভিডিঅ' আপোনাৰ যিটো এড কৰিব বিচাৰে, যিটো ইম্পৰ্টেণ্ট বুলি ভাবে, যিটো ছাবস্ক্ৰাইবাৰ নতুবা ৱাচ টাইম সেই কৰিব বিচাৰে, ইনক্ৰিজ কৰিব বিচাৰে, সেইটো ইয়াতে ক্লিক কৰি চাওক ইয়াতে আহি গ'ল ছাজেষ্টেড ভিডিঅ' বুলি, হাউ টু ডাউনলোড কম্পিউটাৰ, এই ভিডিঅ'টো মই ল'লোঁ, লৈ ছেভ কৰি দিলোঁ। ছেভ কৰি দিয়াৰ পিছত এতিয়া যদি আপুনি ভিডিঅ'টো প্লে' কৰে, যিখিনি ঠাইত মানে আমি এড কৰিছিলোঁ আই কাৰ্ডখন, সেইখিনি পোৱাৰ লগে লগে ভিডিঅ'টো আপোনালোকে ছাজেষ্টেড ভিডিঅ'ৰ লিংকটো আপোনালোকে দেখিব। গতিকে সেই লিংকটোত যদি কোনোবাই ক্লিক কৰে তেতিয়াহ'লে যদি ভিডিঅ' ভিউজ বাঢ়িব আৰু ৱাচ টাইম বাঢ়িব, ছাবস্ক্ৰাইবাৰো বঢ়াৰ চান্স থাকে। এতিয়া মই আপোনালোকক ভিডিঅ'টো এবাৰ প্লে' কৰি দেখুৱাইছোঁ। চাওক এই ভিডিঅ'টোত মই এড কৰিছিলোঁ, এইটো ভিডিঅ'ত চাওক
চাওঁ অকণমান প্লে হোৱাৰ পিছত চাওঁ এই ওপৰত ছাজেষ্টেড হাউ টু ডাউনলোড কপিৰাইট ইয়াতে যদি ক্লিক কৰি দিয়ে তেতিয়াহ'লে সেই ভিডিঅ'টো এই ভিডিঅ'টো যে দেখিছে লিংকটো এইটো অ'পেন হৈ যাব তেতিয়াহ'লে মানুহে যদি চাই এই ভিডিঅ'টি তেতিয়াহ'লে ধৰক ভিউজো বাঢ়িলে আপোনাৰ আৰু যদি কোনোবাই চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইবো কৰিব আৰু আপোনালোকৰ ৱাটছ টাইমো বাঢ়িব গতিকে আপোনালোকে এনেকৈ ভিডিঅ'বিলাকৰ সকলোবোৰ ভিডিঅ'তে এনেকৈ আই কাৰ্ড এখন লগাই ল'ব আই কাৰ্ড বাটনত ক্লিক কৰি ভিডিঅ'বোৰ এড কৰি ল'ব গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কিবা ডাউট থাকিলে কমেণ্ট যোগে জনাব গতিকে ফ্ৰেণ্ডছ মই আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আপোনালোকে যদি আই কাৰ্ডত ভিডিঅ' এড কৰা নাই এনেকৈ এড কৰা নাই তেতিয়াহ'লে এই ভিডিঅ'টো চাই আপোনালোকে এনেকৈ ভিডিঅ'বোৰ আপোনালোকে এড কৰি ল'ব পাৰে তেতিয়া কি হ'ব আপোনালোকৰ ভিউজ ছাবস্ক্ৰাইবাৰ ৱাচ টাইম সকলোবোৰ ইনক্ৰিজ হ'বলৈ ষ্টাৰ্ট কৰিব গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু এইদৰে সাহস আৰু ধৈৰ্যৰে আগবাঢ়ক কৰি দেখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব বিচাৰে আপোনাৰ নিচিনা থেংক ইউ ফৰ ৱাচিং